মুখ্যমন্ত্রী ডাঙরিয়া কইছে দিনত তেওঁৰ দিনত একো হোৱা নাই, ৰাতি কিটা তেওঁৰ আকৌ দিন, ৰাতি হৈছে তো, তেওঁ নিজে স্বীকাৰ কৰিছে, মইতো কোৱা নাই যে মোৰ দিনত একো হোৱা নাই, মোৰ যিখিনি হৈছে সব ৰাতি হৈছে, কয়লা গাড়ী ৰাতি আহে, বাকী ৰাতি আহে, তেওঁৰ দিনত হোৱা নাই, তেওঁ ৰাতি গোটেইখিনি আহিছে, তেওঁ ৰাতি কৰা লোক ৰাইজে গম পাইছে, সেইকাৰণে ৰাতি আপোনাৰ হোৱাটো তেওঁহে স্বীকাৰ কৰিছে, তেওঁ স্বীকাৰ কৰিছে যে আমাৰ মোৰ দিনত একো হোৱা নাই, মোৰ ৰাতি হৈছে, খালি যি হৈছে। আজি যে এ পি এছ চিৰ কেলেংকাৰীৰ কথাখিনি যে বাধ্য হ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়াই, দুদিন আগততো তেওঁ ধৰিব বিচৰা নাছিল, কাৰণ সেইখিনি তেওঁৰো কোনোবা থকা বুলি মানুহে অভিযোগ আনিছিল, আৰু কোৰ্টৰ হেঁচাতে আনিছে। এতিয়া মোৰ তাত তথ্য আছে, মই কৈ দিম, যেতিয়া বৰ্তমান ধৰা আমাৰ এ পি এছ চিৰ লোকসকলে যেতিয়া কোৰ্টত ক'লে যে আমাক যি কাৰণে আপোনালোকে ধৰি আনিছে, জেলত নিছে, আমাক যিসকলে আপোনালোকে ফাটেকত নিছে, আমাক যিসকলে চাকৰিৰ পৰা আপোনালোকে বৰ্খাস্ত কৰিছে, সেই একেখিনি কথা একেজনৰ মাজত থাকোঁতে এইসকলৰ পৰিয়ালৰ থকাৰ কাৰণে তেওঁলোকক নধৰোঁ বুলি মুখ্যমন্ত্ৰীয়ে কোৱাটো বহুত ছিগনিফিকেণ্ট কথা, বহুত গুৰুত্বপূৰ্ণ কথা এই কথাখিনি। এই কথাখিনি ৰাইজে ৰখি আছে, আমিও ক'ম কথাখিনি। এই কথাখিনিকে বিধানসভাত ক'লে ৰাইজে ভালকৈ বুজি পাব, চৰকাৰৰ ওচৰা ওচৰি ক'লে ভালকৈ বুজি পাব, মুখ্যমন্ত্ৰীৰ সন্মুখাসন্মুখী ক'লে বুজি পাব, সেইকাৰণে সন্মুখাসন্মুখী হ'বকো জানাই। আজি শীতকালীন অধিৱেশনৰ দ্বাৰা কি হ'লহেঁতেন? আমি বিৰোধী পক্ষই গণতান্ত্ৰিক গোটেই সংসদীয় ব্যৱস্থাটোত অংশগ্ৰহণ কৰি ৰাইজৰ অসুবিধাবিলাক আমি দূৰ কৰিবৰ কাৰণে চৰকাৰক আমি ক'লোহেঁতেন। আৰু বৰ্তমানৰ যিটো অসমৰ অৱস্থা, আজি আমাৰ কালো যোৱাকালি এখন কাকতত পালোঁ যে 2,00,000 কোটি টকা ধাৰ ল'ব তেওঁলোকে। এতিয়া যে আপোনালোকে কৈ আছে আমি দলং কৰিম, বিভিন্ন অনুদান দিম, কাৰ পৰা কৰি আছে? সাধাৰণ ৰাইজক টেটু চেপি বস্তুৰ দাম বৃদ্ধি কৰি তেওঁলোকৰ পৰা টেক্স লৈ, কৰ লৈ, আজি আপোনালোকে চাওক চাৰিআলিয়ে চাৰিআলিয়ে পুলিচ আৰু ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ লোক বহি আছে, তেওঁলোকক ধাৰ্য কৰি দিছে যে মাহে ইমান দিব লাগে, যিকোনো প্ৰকাৰে ৰাইজক টেটু চেপি ধৰিছে, যিকোনো প্ৰকাৰে টেক্স দিব লাগে, আজি বিভিন্ন পৰব আদি পাতিবলৈ, বিভিন্ন অনুষ্ঠান পাতিবলৈ আজি আপোনাক কৰ ল'বলগীয়া হৈছে। এই কথা বতৰাবিলাক ৰাইজ অতিষ্ঠ হৈছে, সময়ৰ কাৰণে অপেক্ষা কৰি আছে, আৰু এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়া গম পাইছে, উমান পাইছে, আৰু সেইকাৰণে শীতকালীন অধিৱেশনটো তেওঁ ফেচ কৰিবলৈ তেওঁ সাহস গোটাব পৰা নাই। সুৰেশ বৰা ডাঙৰীয়াৰ ফটো সম্বন্ধিত কেলেণ্ডাৰ সুৰেশ বৰা ডাঙৰীয়াই বনাই ঘৰে ঘৰে বিলাবৰ কাৰণে যেতিয়া দিছিল, মোক মলয়া বৰ্তাৰে কোৱাৰ দৰে যে আমি ঘৰবিলাকত গৈছোঁ, কৈছে আমি কংগ্ৰেছী লোক, কংগ্ৰেছক আমি ভোট দিম, কিন্তু তেওঁৰ ফটো থকা কেলেণ্ডাৰখন আমাক নিদিব, কাৰণ আমি আঁৰিব নোৱাৰোঁ, আমাৰ ল'ৰা ছোৱালী বেয়া হৈ যাব। বাকী কথাবিলাক পিছে পৰে আপোনালোকক ব্যাখ্যা কৰিম, সকলোৱে জানা কথা, বহু পৰিয়াল আছে এতিয়াও আমাক কংগ্ৰেছ কৰিম বুলি কৈ কিছুমান মানুহৰ পৰা আঁতৰি আছে।